हेलो एभ्रिवान आपनालोक सकलोके मोर चेनेलলৈ स्वागतम जनाइछु आरो আজি আহিলো মাহতৰ ঘৰলৈ আৰু ভাবিলো আপোনালোকক অকনমান দেখুৱাই দিও মাহতৰ ঘৰখন এতিয়া কেনেদৰে ৰাখিছে মায়ে ফুলবোৰ কেনেদৰে কৰিছে আৰু দেউতাই কৰিছে পাচলি আৰু আপোনালোকক তাকে অকনমান দেখুৱাই লওঁ প্ৰথমতে আৰু তাৰ পিছত দেখুৱাই যাম কি কৰো আৰু এইফালে আপোনালোকক দেখুৱাইছো পঞ্চমুখী গোলাপ পাঁচপাহ গোলাপ একেলগে ফুলি আছে আৰু বহুত দিনলৈকে থাকে খুব ভাল লাগে দেখিবলৈ আৰু এই জোপা ফুল এইখিনি হৈছে ডালিয়া এবাৰ উঠিবনি জানো আৰু এয়া দেউতাই খুব ধুনিয়াকে পাচলিখিনি কৰিছে আৰু এয়া হৈছে উলকবি আৰু উলকবিবোৰ এতিয়া ধুনিয়াকে ওলাবলৈ আৰম্ভ কৰিছে আৰু এইফালে আছে এইখিনি গাজৰ আৰু সাইডতে এইখিনি মূলা ধুনিয়াকে মূলা পাতবোৰ ওলাই আছে আৰু এইখিনি হৈছে বন্ধাকবি আৰু বন্ধাকবিবোৰ ধুনিয়াকে বান্ধিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া আৰু খুবেই ভাল লাগে এনেদৰে দেখি আৰু এই জোপা হৈছে স্কোৱাছৰ গছ হেন্দালিখনৰ ওপৰত এনেদৰে উঠাই দিছে আৰু হিটু সাইডেও আছে এজোপা কোমোৰাৰ গছ আৰু এইফালে ঘৰটোৰ সাইডতে আছে লাই শাক আৰু লাই শাকখিনি এতিয়া অন্তিম পৰ্যায় পাইছেগৈ আৰু শেষ হ'ব হৈছে আৰু বুঢ়া হৈ গৈছে এতিয়া আহি আছো ঘৰৰ ভিতৰলৈ আৰু বাৰান্দাত দুৱাৰ মুখতে আছে এজোপা লাকি বন্ধু এতিয়া আপোনালোকক অকনমান দেখুৱাই দিছো ভিতৰখন কেনেকৈ ৰাখিছে লিভিং ৰুমটো
আহক। আৰু ভিতৰলৈ সোমাই আহিয়ে বাওঁ চাইডে কৰ্নাৰটোতে ৰাখিছে এনেধৰণে এডাল ষ্টেণ্ড আৰু তাৰ ওপৰতে ৰাখিছে এটা চিংগোনিয়াম আৰু তলতো ৰাখিছে এটা মনি প্লাণ্ট আৰু ওপৰৰ ফালে ৱালত আছে দুখন সম্বৰ্ধনা পত্ৰ মাৰ ৰিটায়াৰমেণ্টৰ টাইমত দিয়া আৰু এজোৰ চিম্পল সোফা ৰাখিছে এনেধৰণে আৰু কৰ্নাৰত ৰাখিছে এটা ৱাল শেল্ফ আৰু এইফালে এখন টেবুলত কেইখনমান শৰাই ৰাখিছে লগতে লোটা আৰু কাঁহৰ তেনেকুৱা ধৰণৰ বস্তুৱে ৰাখিছে আৰু এই শেল্ফটোত আছিলে কৰ্নাৰ শেল্ফটোত ৰাখিছে শ্ব'পিচ আৰু লগতে নেচাৰেল প্লেণ্টটো ৰাখিছে এটা দুটা কমপ্লিট লুকটো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ ড্ৰয়িং কাম ডাইনিং ৰুম এতিয়া আপোনালোকক ডাইনিং এৰিয়াটো অকণমান দেখুৱাই দিওঁ লগতে আপোনালোকক ডাইনিং টেবুলৰ জেগাটুকুৰাও দেখুৱাই দিছোঁ আৰু এয়া পানী গিলাচটো মোকে খাবলৈ দিছিলে ইয়াতে ৰাখি থৈছোঁ আৰু এইখন এখন স্পেচিয়েল চকী খুবেই কমফৰ্টেবল বহিবৰ কাৰণে আৰু এইটোৱে হৈছে ডাইনিং এৰিয়াটো এইফালে কিটচেনলৈ চাওঁচোন মায়ে কি কৰিছে এইফালে কি বনাব লৈছে অঁ আমাৰ মায়ে আকৌ খুব ধুনীয়া নিমকি বনায় দেই আৰু আজি আপোনালোকক দেখুৱাম আমাৰ মায়ে কেনেদৰে নিমকি বনায় আৰু লগতে ময়ো শিকিম এতিয়া ইয়াত কি দি লৈছে ৰিফাইন দিলে নিমখ অকণমান কালজিৰা অঁ অলপ এনেকৈ মুঠি মুঠি হেৰি হ'ব লাগিব এনেকৈ মুঠি লাগিব অঁ এনেকৈ মুঠিয়াই চাই ল'ব লাগিব ন নিমখ কালজিৰা আৰু ৰিফাইন আন্দাজ মতে ময়দাৰ লগত মিলাই দিব লাগিব আৰু এনেদৰে মুঠিয়াই চাব লাগিব যদি মুঠিটো বান্ধ খাই যায় তেতিয়াই কুহুমীয়া গৰম পানী অলপ অলপ দি লাহে লাহে মাৰি ল'ব লাগিব ময়দাখিনি মাৰোঁতে অলপ অলপকৈ পানী দি মাৰিব লাগে একেবাৰতে সৰহকৈ পানী দি ল'ব নালাগে চাঞ্চতে মাৰ লগতে ফটো একপিও তুলি ল'লোঁ এয়া নিমকি বনাবৰ কাৰণে ডোটো ৰেডি হৈ গ'ল আৰু এতিয়া আধা ঘণ্টাৰ কাৰণে ঢাকন এখন দি ৰাখি থ'ব লাগে ধুনু এতিয়া ডাঙৰ নিমকিকেইটা বনাবৰ কাৰণে লাডুকেইটা এনেদৰে সৰু সৰু কৰি লৈছে আৰু আচলতে মায়ে আজি আমাক খাবলৈ দিবৰ কাৰণে এনেদৰে বনাইছে পটককৈ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ
এয়া ডাঙৰ নিমকিকেইটা বনাবৰ কাৰণে ময়দা আৰু ৰিফাইনৰ অকণমান মিক্সাৰ এটা কৰি লৈছে। এয়া লাডুটো পাতলাকৈ বেলি লৈছে আৰু মিক্সাৰখিনি লেয়াৰ টাইপত ওপৰত লগাই লগাই যাব। আৰু এই আছোঁ কেনেদৰে লগাইছে আপোনালোকক অকণমান দেখুৱাই দিছোঁ। আৰু এখন আপোনালোকক দেখুৱাই দিছোঁ। এইফালে কেৰাহীত তেল গৰম হৈ আছে আৰু এতিয়া মায়ে ভাজিব আৰু প্ৰথমতে গেছটো অকণমান হাই ফ্লেমতে ৰাখিব লাগে আৰু লগে লগে লুটিয়াই দিব নালাগে। ফুলি অহাৰ পাছতহে ইলুটি কৰি দিব লাগে আৰু তাৰ পাছত ক্ৰমে জুইটো কমাই দিব লাগে। এয়া গেছৰ জুইটো অকণমান কম কৰি ভাজি আছে এতিয়া। কেৰাহীখন যিহেতু অকণমান ডাঙৰ লৈছে সেইকাৰণে একেলগে 4টা দি দিছে আৰু সৰু কেৰাহী হ'লে এটা এটাকৈ ভাজিব লাগে। নিমকি বনাই আছে দেই, টিপটপ নিমকি বনাই আছে। নিমকিকেইটা ভাজি হৈ গ'ল। এয়া চাওক, আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ আৰু খুবেই ধুনীয়া আৰু মচমচীয়া হৈছে আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকক ভাঙি দেখুৱাম বাৰু মই। আৰু এতিয়া কাটা নিমকি বনাবৰ কাৰণে এনেদৰে ডাঙৰকৈ বেলি লৈছে আৰু চাইজত কাটি ল'ব। আৰু কাটা নিমকিখিনি বনাওঁতেও একেদৰে হাই ফ্লেমতে প্ৰথমতে ভাজিব লাগে আৰু লৰাই থাকিব লাগে এনেদৰে, নহ'লে গোটা বানি যাব পাৰে। আৰু তাৰপিছত ক্ৰমে জুইটো কম কৰি পেলাই ভাজিব লাগে। আৰু এয়া আমাৰ কাটা নিমকিখিনিও ৰেডি হৈ গ'ল আৰু আপোনালোকক এতিয়া দেখুৱাইছোঁ বাৰু। ফটক কৰি উঠিছে আৱাজটো, একদম মচমচীয়া হৈ গৈছে। এয়া একদম মচমচীয়া, বিৰাট ধুনীয়া খাবলৈ। আৰু আপোনালোকক এয়া দেখুৱালোঁ ইমান ধুনীয়াকৈ, ইমান পটককৈ বনাই দিলে। আৰু আমি আহিছিলোঁহে, আমি অহাৰ লগে লগে বনাই পেলাই ৰেডি কৰিলে আৰু এতিয়া চাহৰ লগত খাবলৈ ৰেডি হৈ গ'ল আৰু বাকী বনি থাকিব। আৰু আপোনালোকক দেখুৱাম আৰু চাহৰ লগত খাবলৈ কি কি ৰেডি কৰিছে। এইটো হৈছে মুড়ি লাডু, মুড়ি লাডুটো মায়ে নিজে বনাইছে এইটো, বাকী এইবিলাক মিঠাই আৰু। এতিয়া আমি চাহকাপ খাই লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। আৰু এই পাকঘৰতে মই ভঙা টুকুৰাটো অকণমান টেষ্ট কৰি চাইছোঁ, বিৰাট মজা, একদম মানে একেবাৰে হোটেলতো পাত্তা নাপায়, ইমানেই ধুনীয়া মচমচীয়া হৈছে, বিৰাট টেষ্টি হৈছে খাবলৈ। আৰু তুমি আজি এই ৰেচিপিটো শিকোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু সেইকাৰণে মই মোৰ ভিউৱাৰ্ছকো দেখুৱাই দিলোঁ, ইচ্ছা কৰিলে বনাব পাৰিব। বুঢ়ী মানুহেনো কি বনাই দেখোন, বুঢ়ী মানুহে বেছি ভালকৈ বনাব পাৰে। এতিয়া আমি চাহকাপ খাই লওঁ। মোৰ থাকি যোৱা টুকুৰা খাই দিম আৰু। তুমি খাই লোৱা নহয়, খাইছা নিমকি কেনেকুৱা লাগিছে খাবলৈ? একো নাই, নাই নানো। আৰু এইটো বিৰাটেই টেষ্টি, চাহৰ লগত নিমকি। নিমখ আছেগে নাই? এইটো মুড়ি লাডু টেষ্ট কৰি চাই লওঁ। নিমখ অকণমান সানিব লাগিব।
এনেকুৱা টান হ'লেহে ভাল লাগে মূলাটো ইমান ধুনীয়াকৈ বনালে। ধুনীয়া হৈছে দেই মূলাটো ৰেচিপিটো এদিন শিকিব লাগিব হা এয়া নিমকি ৰেডি হৈ গ'ল আপোনালোকক দেখাই দিছোঁ এবাৰ আকৌ লগতে মোকো দিবৰ কাৰণে পেকেটিং হ'ব এতিয়া কেনেকুৱা জমনি হয় আৰু এয়া মায়ে ছিঙি আনিছে বাৰীৰ ওলকবি আৰু লগতে মূলাপাত ওলকবি প্ৰথম মোকেই দিব ঘৰতো খোৱা নাই এতিয়ালৈকে বাৰু এইকেইটা কি নাম জানা নাই এইকেইটা কি ওলকবি অঁ ওলকবিকেইটা ইমান ধুনীয়া আৰু ঘৰলৈ লৈ লৈছোঁ এয়া ওলকবি আৰু এইফালে মূলাপাত আৰু এয়া ধুনুহঁতৰ কাৰণে আজি বনি আছে মাংস আৰু এইফালে আলু ফ্ৰাই হৈ আছে আৰু মাংস পোলাও হ'ব আৰু সিহঁতিয়ে খাব আৰু মই আজি নাখাওঁ আৰু আজিৰ ভিডিঅ'টোত ইমানেই দেখুৱালোঁ আপোনালোকক চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি অলপ হ'লেও ভাল লাগিলে কোনোবাখিনিত তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু লগতে যিসকলে প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ' চাইছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই